হয় স্যার, অতি গুরুত্বপূর্ণ প্রসঙ্গটো হৈছে এই কৃত্রিম বানৰ পৰা কেতিয়াও মহানগৰবাসীয়ে পৰিত্ৰাণ নেপাব নেকি? কাৰণ এঘণ্টা খুব বেছি এঘণ্টা মুখলধাৰে বৰষুণ দিয়া নাই, কিছু সময় 15-20 মিনিটৰ কাৰণে মুখলধাৰে বৰষুণ দিলে আৰু তাৰ পাছৰ পৰিস্থিতি এয়া। মোৰ সতীৰ্থ কুকিলে দেখুৱাইছে জুৰুদৰ গোটেই দৃশ্যটো, আপোনালোকে চাওক কেনেদৰে পানীৰে ভৰি পৰিছে। ইয়াত ফুটপাথৰ বা পদপথ বা পথৰ কোনো চিনচাপ নাইকিয়া হৈ গৈছে। সকলো মানুহ ইতিমধ্যে তেওঁলোকে ঘৰমুৱা হৈছিলে, তেওঁলোকে যিসকলৰ কৰ্ম চাকৰিৰ পৰা তেওঁলোকে ঘৰমুৱা হৈছে, কিছুমানে টিউচনৰ পৰা আহিছে, কিছুসংখ্যক লোকে তেওঁলোকৰ কাৰ্যালয়ৰ পৰা আহিছে, কিছুসংখ্যকে ব্যৱসায় বাণিজ্যৰ বাবে ওলাইছিলে, কিন্তু আধা ৰাস্তাত এনেদৰে তেওঁলোক আবদ্ধ হৈ পৰিব লগা হৈছে। আৰু ইতিমধ্যে আপোনালোকে দেখিছে যে প্ৰতিদিন টাইমৰ দৰ্শকসকলে ইতিমধ্যে গম পাইছে, আমাৰ ভিজুৱেলছৰ পৰা এই কথা স্পষ্ট হৈ পৰিছে যে ইয়াত কেইবাখনো বাহন বিকল হৈ পৰিছে এই কৃত্ৰিম বানৰ কাৰণে। স্কুটি, মটৰচাইকেল, সৰু সুৰা যিসমূহ গাড়ী আছে এইবিলাক ঠেলি ঠেলি নিব লগা হৈছে বিকল হোৱাৰ কাৰণে। ডাঙৰ দুই এখন গাড়ী অহা যোৱা কৰি আছে যদিও সৰু গাড়ীসমূহ যিসমূহ সৰু গাড়ী সেইসমূহ ইতিমধ্যে বিকল হৈ পৰিছে, এই পানীৰ কাৰণে যাব পৰা হোৱা নাই। আপোনালোকে এই দৃশ্য চাওক ভালদৰে, ফুটপাথত কিছু বিসংগতি আছে, কিছু ভালদৰে নিৰ্মাণ কৰা নাছিলে, নিৰ্মাণৰ সময়ত কিছুমান মেনহোল থাকি গৈছিলে, সেই ফুটপাথেৰে এতিয়া কিন্তু এইসকল যাত্ৰী পথচাৰী অহা যোৱা কৰিব লগা হৈছে। কোন সময়ত তেওঁলোক বিপদত পৰে কোনো ঠিকনা নাই। আটাইতকৈ ডাঙৰ কথা হৈছে এই বিষয়টো লৈ চৰকাৰৰ সদিচ্ছা, স্মাৰ্ট চিটিৰ কথা কোৱা হয়, স্মাৰ্ট চিটিৰ বাবে কোটি কোটি টকা আবণ্টন হৈছে। আপুনি চাওক এইফালে, মোৰ সতীৰ্থক দেখুৱাবলৈ আৰম্ভ অনুৰোধ কৰিছোঁ, এই এগৰাকী এই ফুটপাথত, মই কিছু সময় পূৰ্বে কৈছিলোঁ, এই ফুটপাথত তেওঁ পৰিছে এইমাত্ৰ। কাৰণ এই ফুটপাথসমূহ খুব অপৰিকল্পিতভাৱে গঢ়ি তোলা হৈছে, ইয়াত কিছুমান ত্ৰুটি থাকি গৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছুদিন পূৰ্বে এই কথাটো কৈছিলে যে মানৱীয় ত্ৰুটি কিছুমান থাকি যাব পাৰে, হিউমেন এৰৰ কিছুমান থাকি যাব পাৰে, কিন্তু এই হিউমেন এৰৰৰ কাৰণে কিমানজনৰ প্ৰাণহানি হ'ব পাৰে, কিমানজন দুৰ্ঘটনা হ'ব পাৰে, কিমানজনৰ ভৱিষ্যতলৈ চিৰজীৱনৰ কাৰণে ঘূনীয়া হ'ব পাৰে, কিন্তু সেই কথা তেওঁ নক'লে। আটাইতকৈ ডাঙৰ কথা হৈছে, মই ইতিমধ্যে কৈ আছিলোঁ যে এই বিষয়টো লৈ যে এই গোটেই বিষয়টোত চৰকাৰৰ সদিচ্ছাটো একেবাৰে যে নাই, এই কৃত্ৰিম বান ৰোধৰ কাৰণে চৰকাৰৰ সদিচ্ছা নাই, সেই কথা স্পষ্ট হৈ পৰিছে। এটা কথাত যে কিছুদিন পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ে মুখ্য ন্যায়াধীশ বিজয় বিষ্ণুৱে এটা কথা উল্লেখ কৰিছিল যে গুৱাহাটী এই আৰু চাওক এই মুহূৰ্তত চাওক এগৰাকী ছাত্ৰী সম্ভৱতঃ হ'ব পাৰে বা নহ'বও পাৰে, তেওঁ ইতিমধ্যে পৰিছে। এই ফুটপাথসমূহৰ বিফলতা খুব সম্ভৱ ছাত্ৰী, তেওঁ ইউনিফৰ্ম পিন্ধি আছিলে, হয় ছাত্ৰী হয়, কোনোবা এখন মহাবিদ্যালয়ৰ ছাত্ৰী, তেওঁলোক খোজকাঢ়ি কাঢ়ি আহি আছিল, তেওঁ এই মুহূৰ্তত উল্টি পৰিছে। গতিকে মই কৈ আছিলোঁ এই গোটেই বিষয়টো যে বিজয় বিষ্ণুৱে এটা কথা উল্লেখ কৰিছিল যে মহানগৰবাসীয়ে মূৰৰ ওপৰত এটা বোম লৈ বহি আছে, অৰ্থাৎ পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে মহানগৰবাসীৰ কাৰণে এটা বোম সদৃশ পৰিৱেশৰ সৃষ্টি কৰিছে আৰু সেই পৰিৱেশ আজি দেখা পাইছে। আপোনালোকে এই বিষয়টো, আমি প্ৰতিদিন টাইম এই বিষয়টোক লৈ ইতিমধ্যে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ গোটেই বিষয়টো লৈ, যে কেনেধৰণে আচলতে চৰকাৰে বিষয়টোক লৈ গুৰুত্ব দিয়া নাই। তাৰ কিছুদিন পূৰ্বে মুখ্য ন্যায়াধীশগৰাকীয়ে এই কৃত্ৰিম বান ৰোধৰ কাৰণে জড়িত প্ৰতিটো বিভাগৰ পৰা শপতনামা বিচাৰিছিল, তেওঁলোকে কৃত্ৰিম বান ৰোধৰ কাৰণে কি কি ব্যৱস্থা গ্ৰহণ কৰিব লগা আছে, কি কি কৰিছে, সেই গোটেইখিনি কথা উল্লেখ কৰি এখন শপতনামা দাখিল কৰিবলৈ উচ্চ ন্যায়ালয়ত দাখিল কৰিবলৈ নিৰ্দেশ দিছিল বিভাগসমূহক। কিন্তু আশ্চৰ্যজনক কথা, তেওঁলোকে সেই শপতনামা দাখিল কৰিব নোৱাৰিলে আৰু সেই শপতনামা দাখিল কৰিব নোৱাৰাৰ কাৰণে মুখ্য ন্যায়াধীশগৰাকীয়ে প্ৰতিটো বিভাগক জৰিমনা বিহিছিলে। আচল কথা, তেওঁলোকে কাম কৰিছে সম্ভৱ হৈ উঠা নাই, সেইটো বেলেগ কথা, আৰু সদিচ্ছাটো এটা ডাঙৰ কথা। আপোনালোকে এতিয়া চাওক, তাৰ ফলত এই পৰিৱেশ আজি সৃষ্টি হৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাবাৰো কৈছে যে গুৱাহাটী মহানগৰীত বানপানী নহয়, আগতে বানপানী হৈছিলে, আজিকালি কৃত্ৰিম বান নহয়, ইতিমধ্যে এই সমস্যা সমাধান হৈছে। কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে যদি এই মুহূৰ্তত চাই আছে, তেওঁ য'ত হয়তো বাস কৰে বা তেওঁ য'ত থাকে, সেই তাত হয়তো কৃত্ৰিম বানে স্পৰ্শ নকৰিব পাৰে, কিন্তু তেওঁলোকে যদি এই প্ৰতিবেদন চাই আছে, তেওঁ সেই প্ৰতিবেদনখন চাই এবাৰ মন্তব্য কৰক যে গুৱাহাটী মহানগৰীত কৃত্ৰিম বান হয়নে নহয়, গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানৰ বাবে কেনেধৰণৰ পৰিৱেশ সৃষ্টি হয় বা এই গোটেই মানুহখিনিয়ে কেনেধৰণে জীয়াতু ভুগিব লগা হয়, তেওঁ এবাৰ এই প্ৰতিবেদন চাই লওক। আচলতে শাসকীয় পক্ষৰ যি দম্ভালি, সেই দম্ভালি আজিৰ এই বৰষুণজাকে উটুৱাই নিছে, এই বৰষুণজাকে তেওঁলোকৰ সেই দম্ভালি, মুখ্যমন্ত্ৰীগৰাকীৰ দম্ভালি ভৰলুৱাই দি উটাই নি ব্ৰহ্মপুত্ৰত পেলাইছোগৈ। মই পুনৰবাৰ উল্লেখ কৰিছোঁ, তেওঁলোকৰ মাত্ৰ দম্ভালি ভৰা কথা, তেওঁলোকৰ সমস্যা সমাধানত কোনো ধৰণৰ সদিচ্ছা নাই। আপুনি চাওক এইসকল ছাত্ৰ ছাত্ৰী, তেওঁলোক ওলাই আহিছে যিকোনো মুহূৰ্তত, এই মুহূৰ্তত কিছু মুহূৰ্তৰ আগত এগৰাকী ছাত্ৰী ইয়াত পৰিছে। খুব এটা কথা, ভাগ্য ভাল যে তেওঁ কোনো ধৰণৰ বিপদ নহ'ল, কিন্তু আপুনি এতিয়া চাব পাৰে যিকোনো মুহূৰ্তত ইয়াত বিপদৰ আশংকা দেখা দিছে। ইয়াত ফুটপাথসমূহৰ কিছুমানত শ্লেবসমূহ নাই, বৃহৎ বৃহৎ গাঁত আছে, সেইসমূহ এতিয়া কোনে কেনেদৰে বিচাৰ কৰিব, সেইটো আটাইতকৈ ডাঙৰ কথা। আপোনালোকে ইতিমধ্যে, মই আৰু এটা কথা উল্লেখ কৰিছোঁ,
এই কৃত্রিম বান রোধৰ বাবে ইতিমধ্যে যিখিনি চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কৈ আছিল কিন্তু হে চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থা কোনো আজিলৈকে ফলপ্ৰসূ নহল আৰু তাৰ ফলত আজি এই অৱস্থা সৃষ্টি হৈছে এতিয়া চাওক আপোনালোকে ইয়াত যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে কেৱল ৰাজপথত নহয় ব্যৱসায় প্ৰতিষ্ঠানসমূহতো ইতিমধ্যে পানী সোমাই গৈছে এয়া মাত্ৰ জোৰোদৰ দৃশ্য আপোনালোকে যদি অম্বিকাগিৰি নগৰ চাই ৰুক্মিণী গাঁৱলৈ চাই গোটেই সকলোতে এই দৃশ্য আপোনালোকে দেখিব পাৰিব মই এগৰাকী পথচাৰী আছে তেওঁ খুব আচলতে দুখ লাগিছে তেওঁৰ যে স্কুটিখন তেওঁ ঠেলি নিব লগা হৈছে মই তথাপিতো দাদা আপোনাক সুধিব খুজিছোঁ যে খুব আচলতে দুখ লগা কথা হয় যে বানপানীৰ কাৰণে আমি সদায় এনেধৰণে জীয়াটো ভুগিব লগা হয় জীয়াটো ভুগিব লগা হৈছে প্ৰতিবাৰে ভুগিব লগা হৈছে আমি মই অফিচৰ পৰা আহি আছো ডি চি অফিচত কৰোঁ মই ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউনেলত তাৰ পৰা সেই ওলাই আহি এয়া সেইটো কাৰণ এই সমস্যাটো আচলতে আমাৰ এতিয়া নহয় বাৰে বাৰে এই সমস্যাটো হৈ আছে বহুত দিনৰ পৰা হৈ আছে গতিকে ইয়াৰ চৰকাৰে এটা সমাধান কৰিব লাগে সোনকালে কাৰণ আমিহে জীয়াটো ভুগিব লগা হৈছে সেইটো কাৰণে সেইটো অনুৰোধো জনাইছোঁ আৰু মানে চৰকাৰৰ প্ৰতি আমাৰ কাটৰ অনুৰোধ আৰু এইটো যে এইখিনি যে ঠিক কৰে তেওঁলোকে নহ'লে এনেদৰে আমিয়ে ভুগিব লগা হৈছে হয় তেওঁ কাৰ্যালয় ছুটি কৰি আহিছে তেওঁ এটা কাৰ্যালয়ত এগৰাকী চৰকাৰী কাৰ্যালয়ত তেওঁ কাম কৰে আৰু তাৰ পিছৰ অৱস্থা এয়া নহয় তাৰ আগৰ যদি আপোনালোকে চাই যে তাৰ আগত দুগৰাকী যুৱতী তেওঁলোকে এখন স্কুটি ঠেলি ঠেলি নিব লগা হৈছে আচলতে যদুমণি শইকীয়া যিহেতু আপুনি জোৰোদত আছে আৰু এটা কথা আপুনি উল্লেখ কৰিছে বা বাৰে বাৰে প্ৰত্যেকগৰাকী মহানগৰীকে এই কথা উল্লেখ কৰিছিলে যে যেতিয়া ব্ৰিজ বনোৱা হয় বা উৰণসেতু যেতিয়া বনোৱা হয় তেতিয়া এই কথা উল্লেখ কৰা হৈছিল চৰকাৰৰ তৰফৰ পৰা প্ৰশাসনৰ তৰফৰ পৰা যে উৰণসেতু নিৰ্মাণ কৰাৰ লগে লগে যি বানপানীৰ সমস্যা বিশেষকৈ জোৰোদত দেখিবলৈ পোৱা যায় কিছু হ'লেও কমিব কিন্তু আজি সম্পূৰ্ণ ওলোটা ছবি আৰু আমি যিহেতু প্ৰায়েই দেখোঁ যেতিয়া বৰষুণ হয় ব্ৰিজৰ ওপৰত যি পানী জমা হয় পানী সম্পূৰ্ণৰূপে আহি কোনো নলাত নপৰে তলৰ যি ৰাস্তা আছে তলৰ যি পথ আছে সেই পথত পৰে গতিকে কোনো ধৰণৰ আচলতে বিজ্ঞানসন্মত বা পৰিকল্পনাবিহীন এই কামৰ বাবে আজিৰ তাৰিখতো কিন্তু এই জোৰোদৰ যি সমস্যা আমি জোৰোদ বুলিয়ে উল্লেখ কৰিছোঁ কাৰণ নতুনকৈ তাত উৰণসেতু নিৰ্মাণ কৰা হৈছে জোৰোদৰ এই পৰিৱেশ কিন্তু এনেকেই থাকিব নেকি সদায় যদু হয় চাওক জোৰোদটো জোৰোদৰ সমগ্ৰ পথচোৱা পূৰ্বতে এনেধৰণে পানী হৈছিল তাৰপিছত যেতিয়া এই উৰণসেতুখন নিৰ্মাণ কৰা হ'ল সেই উৰণসেতু নিৰ্মাণ সময়ত এটা কথা কোৱা হৈছিল যে এতিয়া ইয়াৰ কৃত্ৰিম বানৰ সমস্যা ইয়াৰ পৰা হ্ৰাস পাব আৰু তাৰ কাৰণে যি দুটা দুকাষে থকা ইয়াৰ কাষে কাষে থকা দুয়োটা ফুটপাথ পুনৰবাৰ নিৰ্মাণ কৰা হৈছিল নতুনকৈ নিৰ্মাণ কৰা হৈছিল আহল বহলকৈ নিৰ্মাণ কৰা হৈছিল যাতে ইয়াৰ পানীৰ সমস্যা কমি যায় কিন্তু আজি কি দেখিলে যে সেই পানীৰ সমস্যা কেতিয়াও নকমিল অৰ্থাৎ যিসমূহ পৰিকল্পনা কৰে সেই পৰিকল্পনাসমূহ হয়তো আৰম্ভণিতে তেওঁলোকৰ ক'ৰবাত কেনাত থাকে ক'ৰবাত বিকল হয় সেই পৰিকল্পনাসমূহ ভালদৰে ৰূপায়ণ নহয় তাৰ ফলত এই অৱস্থা বাৰে বাৰে এই অৱস্থা মই উল্লেখ কৰিছোঁ যে চৰকাৰে আচলতে যিটো কামৰ কাৰণে যিটো প্ৰকল্প হাতত লয় সেই প্ৰকল্পসমূহ আন্তৰিকতাৰে কৰেনে নকৰে ইমান ব্যাগুম অভিযন্তা আছে ইমান ডাঙৰ ডাঙৰ বিষয়া আছে আমোলা বিষয়া অভিযন্তা থকাৰ পিছতো কিয় এই মহানগৰী এখনৰ পানীৰ সমস্যাটো সমাধান কৰিব নোৱাৰে এইটো এটা জলপ্ৰলয় নহয় আন আন চহৰসমূহত হোৱাৰ দৰে খুব বৰষুণ দিছে জলপ্ৰলয়ৰ সৃষ্টি হৈছে তেনেকুৱা ধৰণৰ বিষয় নহয় মাত্ৰ 15 মিনিট আজি মুখলধাৰ বৰষুণ দিছিলে সেই 15 মিনিটৰ পিছৰ অৱস্থা এয়া মই মোৰ সতীৰ্থ কোকিলক পুনৰ অনুৰোধ জনাইছোঁ এই গোটেই পৰিৱেশটো দেখুৱাবলৈ কিয় আচলতে বাৰে বাৰে তেওঁলোকে এই অৱস্থাৰ সৃষ্টি হ'ব লগা হৈছে কিয় চৰকাৰ ব্যৰ্থ হৈ পৰিছে তাৰ এটা গভীৰ তেওঁলোকে আচলতে আত্মসমালোচনা কৰাৰ প্ৰয়োজন আছে কেৱল দাম্ভিকতাৰে গোটেই বিষয়টোৰ পৰা আঁতৰি থাকিব পাৰিলে নহয় মই কেৱল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনকে ক'ব বিচৰা নাই তাৰ পূৰ্বে যিখন তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰ আছিলে সেই চৰকাৰখনেও এই বিষয়টো তেনেধৰণে এৰাই চলিছিলে তেতিয়াও কৈছিলে যে বানপানী ক'ত নহয় আমেৰিকাত হয় অষ্ট্ৰেলিয়াত হয় ইংলেণ্ডত হয় গতিকে গুৱাহাটীতো হৈছে তাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে ক'বলৈ আৰম্ভ কৰিলে যে অসমত এতিয়া বানপানী নহয় অসমত বানপানী নহয় কিয়নো সকলোখিনি সমস্যা সমাধানৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰাৰ পিছৰ দৃশ্য এয়া আপোনালোকে চাওক যিজন মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে কৈ থাকে যে তেওঁলোকৰ কৃত্ৰিম বানৰ সমস্যাৰ সমাধানৰ কাৰণে সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰিছে আৰু অসমত গুৱাহাটীত কৃত্ৰিম বান নহয় তাৰ পিছত কিন্তু এই যি পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে গোটেই বিষয়টো কেনেদৰে ল'ব যদুমণি শইকীয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ পৰিৱেশ আমাক দেখুৱাৰ বাবে আৰু এয়া আচলতে আজিৰ গুৱাহাটীৰ প্ৰকৃত ছবিখন কাৰণ যিমানেই স্মাৰ্ট চিটিৰ কথা উল্লেখ নকৰক কিয় বা যিমানেই কৃত্ৰিম বানৰ সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰশাসন বা চৰকাৰে ব্যৱস্থা লোৱাৰ কথা নকওক কিয় কিন্তু প্ৰকৃতাৰ্থত
কি হৈ আছে বা কেনে ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে আজি দিনটোত ওলাই পৰিছে। দুপৰীয়া ভাগত হোৱা যি মুখলতৰ বৰষুণ, সেই বৰষুণৰ পিছত এতিয়া গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বানৰ সৃষ্টি হৈছে। আমি জোৰদাৰ পৰিৱেশ দেখুৱাইছোঁ আৰু অন কেমেৰা যেতিয়া আমাৰ পোনপটীয়া সম্প্ৰচাৰ চলি আছিলে তেতিয়াই দেখা গৈছিল যে এগৰাকী ছাত্ৰী, কমাৰ্চ কলেজৰ এগৰাকী ছাত্ৰী কেনেধৰণে বিপদ সংকুলভাৱে পানীৰ মাজত আহি থাকোঁতে পৰি গৈছে। গতিকে এনেধৰণৰ যি ফুটপাথ আছে, সেই ফুটপাথসমূহো যিহেতু বিপদমুক্ত নহয়, সেই বিপদসংকুলভাৱে সেই ফুটপাথেৰে অহা যোৱা কৰিবলগীয়া হয়, যাৰ বাবে পূৰ্বতেও দেখিবলৈ পোৱা গৈছে বহু অঘটন সংঘটিত হৈছে, বহু লোকে প্ৰাণ হেৰুৱাব লগা হৈছে। মুঠৰ ওপৰত যি কৃত্ৰিম বানৰ সমস্যা, সেই সমস্যাৰ মাজত এতিয়া মহানগৰবাসী বছৰ বছৰ ধৰি কৰ্মকৰ লগা হৈছে, যাৰ বাবে প্ৰশাসনৰ চৰকাৰৰ ওপৰত কিন্তু যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছে মহানগৰবাসীয়ে।